বাদী কেন্দ্র এটাও মুকলি করিলো আৰু রংমহল হাইস্কুল খন আমি অলপ এটা স্থায়ী বিল্ডিং লৈকে আনাৰ বাবে পৰিকল্পনা কৰি আছে লগতে এখন সিবিএসইৰ আৰ্হিত আদৰ্শ বিদ্যালয় পতাৰো এপ্ৰিল মাহৰ পৰা আমি ব্যৱস্থা কৰিছোঁ সেই আঁচনিটোৰ বুজ ল'বলৈ মই ইয়াতে ৰাজ্যৰ সিবিএসই স্কুল ইতিমধ্যে হৈছে বহুত জেগাত কিন্তু আমাৰ অসমীয়া মাধ্যম আৰু সিবিএসই দুয়োটা এটা প্ৰাংগণৰ পৰাই চলিব প্ৰথমবাৰ সেইটো প্ৰথম হয়তো হ'ব কিন্তু লাহে লাহে বহুত জেগাত এনেকুৱা আমি আগবঢ়াই লৈ গৈ আছোঁ এপ্ৰিল মাহত আমি আৰম্ভ কৰিম যদি ষ্টুডেণ্ট নাথাকে তেতিয়া শিক্ষকক দৰমহা দি কি কৰিব আপোনালোকে স্কুল বুলি কওঁতে স্কুলত ছাত্ৰ আৰু শিক্ষক দুয়োটাই লাগে যদি এটা নাথাকে সেইখনতো স্কুল হ'ব নোৱাৰে শিক্ষক নাথাকিলেও স্কুল নহ'ব ছাত্ৰ নাথাকিলেও স্কুল নহ'ব গতিকে যদি য'তেই ষ্টুডেণ্ট থাকিব তাতেই স্কুল হ'ব আদি কেন্দ্ৰ এটাও মুকলি কৰিলোঁ আৰু ৰংমহল হাইস্কুলখন আমি অলপ এটা স্থায়ী বিল্ডিঙলৈকে অনাৰ বাবে পৰিকল্পনা কৰি আছোঁ লগতে এখন চিবিএসইৰ আৰ্হিত আদৰ্শ বিদ্যালয় পতাৰো এপ্ৰিল মাহৰ পৰা আমি ব্যৱস্থা কৰিছোঁ সেই আঁচনিটোৰ বুজ ল'বলৈ মই ইয়াতে ৰাজ্যৰ চিবিএসই স্কুল ইতিমধ্যে হৈছে বহুত জেগাত কিন্তু আমাৰ অসমীয়া মাধ্যম আৰু চিবিএসই দুয়োটা এটা প্ৰাংগণৰ পৰাই চলিব প্ৰথমবাৰ সেইটো প্ৰথম হয়তো হ'ব কিন্তু লাহে লাহে বহুত জেগাত এনেকুৱা আমি আগবঢ়াই লৈ গৈ আছোঁ এপ্ৰিল মাহত আমি আৰম্ভ কৰিম যদি ষ্টুডেণ্ট নাথাকে তেতিয়া শিক্ষকক দৰমহা দি কি কৰিব আপোনালোকে স্কুল বুলি কওঁতে স্কুলত ছাত্ৰ আৰু শিক্ষক দুয়োটাই লাগে যদি এটা নাথাকে সেইখনতো স্কুল হ'ব নোৱাৰে শিক্ষক নাথাকিলেও স্কুল নহ'ব ছাত্ৰ নাথাকিলেও স্কুল নহ'ব গতিকে যদি য'তেই ষ্টুডেণ্ট থাকিব তাতেই স্কুল হ'ব আদি কেন্দ্ৰ এটাও মুকলি কৰিলোঁ আৰু ৰংমহল হাইস্কুলখন আমি অলপ এটা স্থায়ী বিল্ডিঙলৈকে অনাৰ বাবে পৰিকল্পনা কৰি আছোঁ লগতে এখন চিবিএসইৰ আৰ্হিত আদৰ্শ বিদ্যালয় পতাৰো এপ্ৰিল মাহৰ পৰা আমি ব্যৱস্থা কৰিছোঁ সেই আঁচনিটোৰ বুজ ল'বলৈ মই ইয়াতে ৰাজ্যৰ চিবিএসই স্কুল ইতিমধ্যে হৈছে বহুত জেগাত কিন্তু আমাৰ অসমীয়া মাধ্যম আৰু চিবিএসই দুয়োটা এটা প্ৰাংগণৰ পৰাই চলিব প্ৰথমবাৰ সেইটো প্ৰথম হয়তো হ'ব কিন্তু লাহে লাহে বহুত জেগাত এনেকুৱা আমি আগবঢ়াই লৈ গৈ আছোঁ এপ্ৰিল মাহত আমি আৰম্ভ কৰিম যদি ষ্টুডেণ্ট নাথাকে তেতিয়া শিক্ষকক দৰমহা দি কি কৰিব আপোনালোকে স্কুল বুলি কওঁতে স্কুলত ছাত্ৰ আৰু শিক্ষক দুয়োটাই লাগে যদি এটা নাথাকে সেইখনতো স্কুল হ'ব নোৱাৰে শিক্ষক নাথাকিলেও স্কুল নহ'ব ছাত্ৰ নাথাকিলেও স্কুল নহ'ব গতিকে যদি য'তেই ষ্টুডেণ্ট থাকিব তাতেই স্কুল হ'ব আদি কেন্দ্ৰ এটাও মুকলি কৰিলোঁ আৰু ৰংমহল হাইস্কুলখন আমি অলপ এটা স্থায়ী বিল্ডিঙলৈকে অনাৰ বাবে পৰিকল্পনা কৰি আছোঁ লগতে এখন চিবিএসইৰ আৰ্হিত আদৰ্শ বিদ্যালয় পতাৰো এপ্ৰিল মাহৰ পৰা আমি ব্যৱস্থা কৰিছোঁ সেই আঁচনিটোৰ বুজ ল'বলৈ মই ইয়াতে ৰাজ্যৰ চিবিএসই স্কুল ইতিমধ্যে হৈছে বহুত জেগাত কিন্তু আমাৰ অসমীয়া মাধ্যম আৰু চিবিএসই দুয়োটা এটা প্ৰাংগণৰ পৰাই চলিব প্ৰথমবাৰ সেইটো প্ৰথম হয়তো হ'ব কিন্তু লাহে লাহে বহুত জেগাত এনেকুৱা আমি আগবঢ়াই লৈ গৈ আছোঁ এপ্ৰিল মাহত আমি আৰম্ভ কৰিম যদি ষ্টুডেণ্ট নাথাকে তেতিয়া শিক্ষকক দৰমহা দি কি কৰিব আপোনালোকে স্কুল বুলি কওঁতে স্কুলত ছাত্ৰ আৰু শিক্ষক দুয়োটাই লাগে যদি এটা নাথাকে সেইখনতো স্কুল হ'ব নোৱাৰে শিক্ষক নাথাকিলেও স্কুল নহ'ব ছাত্ৰ নাথাকিলেও স্কুল নহ'ব গতিকে যদি য'তেই ষ্টুডেণ্ট থাকিব তাতেই স্কুল হ'ব।